হাতত নাই ধন, বৰসবাহলৈ মন। নির্বাচন খেলিবলৈ ধন বিচাৰি ফুৰিছে কংগ্ৰেছে। মুকলিকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে কৰিছে চান্দা ভিক্ষা। একে সময়তে হেলিকপ্টাৰত উঠি নির্বাচনী আড়ম্বৰতা দেখুৱালে ভূপেন বৰাই। কংগ্ৰেছৰ নির্বাচনী প্ৰচাৰত উৰিল হেলিকপ্টাৰ। হয়, ৰাজ্যত ধনৰ অভাৱ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ। কংগ্ৰেছ কমিটীৰ ধনৰ অভাৱ দূৰ কৰিবলৈ সভাপতি ভূপেন বৰাৰ এক আহ্বান। জনতাই আৰ্থিক সহায় কৰক কংগ্ৰেছক। মই সূৰ্যৰ পোহৰত কৈ আছো, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে EDCBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব। এতিয়া পিছে দুদিন পূৰ্বলৈ আৰ্থিক সংকটত ভোগা কংগ্ৰেছৰ হঠাৎ ঘূৰি আহিল নেকি শক্তি, যাৰ বাবে বিজেপিৰ সমান্তৰালকৈ নিৰ্বাচনী যুঁজত যুঁজিবলৈ সাজু কংগ্ৰেছ। বিজেপিৰ সমানে সমানে কংগ্ৰেছেও আকাশত উৰাব টকা, ঘণ্টাত লাখ লাখ টকা উৰুৱাই। বুধবাৰে খানাপাৰাৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আৰম্ভ কৰিলে যাত্ৰা। খানাপাৰাৰ পৰা ডিফুলৈ উৰিল ভূপেন বৰাৰ হেলিকপ্টাৰ। লক্ষ্য ডিফু শিলচৰৰ প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল। আজি আমাৰ ডিফু সমষ্টিৰ প্ৰাৰ্থী জয়ৰাম ইংলেং ডাঙৰীয়াই নমিনেশ্যন দিব। আমাৰ 3খন জিলা কংগ্ৰেছ, আমি সকলোৱে তেখেতক সং দিবলৈ আহিছোঁ। আৰু বিশেষকৈ এই পাহাৰীয়া জিলাকেইখনত যোৱা সময়ছোৱাত চিণ্ডিকেটৰ নামত যি লুণ্ঠন চলিছে, সেই লুণ্ঠনৰ প্ৰত্যুত্তৰ এইবাৰ লোকসভা নিৰ্বাচনত কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও ৰাইজে দিব। এতিয়া প্ৰশ্ন হৈছে, ৰাজ্যত ব্যয়বহুল নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কংগ্ৰেছে আৰম্ভ কৰিছে নেকি চান্দা সংগ্ৰহ? জনতাৰ পৰা সংগৃহীত টকাৰে এতিয়া মাথোন বিলাসী প্ৰচাৰ কামিছে নেকি, সেয়া এক প্ৰশ্ন। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হাতত নাই ধন, বৰসবাহলৈ মন। নিৰ্বাচন খেলিবলৈ ধন বিচাৰি ফুৰিছে কংগ্ৰেছে। মুকলিকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে কৰিছে চান্দা ভিক্ষা। একে সময়তে হেলিকপ্টাৰত উঠি নিৰ্বাচনী আড়ম্বৰতা দেখুৱালে ভূপেন বৰাই। কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰত উৰিল হেলিকপ্টাৰ। হয়, ৰাজ্যত ধনৰ অভাৱ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ। কংগ্ৰেছ কমিটীৰ ধনৰ অভাৱ দূৰ কৰিবলৈ সভাপতি ভূপেন বৰাৰ এক আহ্বান। জনতাই আৰ্থিক সহায় কৰক কংগ্ৰেছক। মই সূৰ্যৰ পোহৰত কৈ আছো, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছোঁ, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছোঁ। মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে EDCBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব। এতিয়া পিছে দুদিন পূৰ্বলৈ আৰ্থিক সংকটত ভোগা কংগ্ৰেছৰ হঠাৎ ঘূৰি আহিল নেকি শক্তি, যাৰ বাবে বিজেপিৰ সমান্তৰালকৈ নিৰ্বাচনী যুঁজত যুঁজিবলৈ সাজু কংগ্ৰেছ। বিজেপিৰ সমানে সমানে কংগ্ৰেছেও আকাশত উৰাব টকা, ঘণ্টাত লাখ লাখ টকা উৰুৱাই। বুধবাৰে খানাপাৰাৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আৰম্ভ কৰিলে যাত্ৰা। খানাপাৰাৰ পৰা ডিফুলৈ উৰিল ভূপেন বৰাৰ হেলিকপ্টাৰ। লক্ষ্য ডিফু শিলচৰৰ প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল। আজি আমাৰ ডিফু সমষ্টিৰ প্ৰাৰ্থী জয়ৰাম ইংলেং ডাঙৰীয়াই নমিনেশ্যন দিব। আমাৰ 3খন জিলা কংগ্ৰেছ, আমি সকলোৱে তেখেতক সং দিবলৈ আহিছোঁ। আৰু বিশেষকৈ এই পাহাৰীয়া জিলাকেইখনত যোৱা সময়ছোৱাত চিণ্ডিকেটৰ নামত যি লুণ্ঠন চলিছে, সেই লুণ্ঠনৰ প্ৰত্যুত্তৰ এইবাৰ লোকসভা নিৰ্বাচনত
কার্বি আংলং ওয়েস্ট কার্বি আংলং ডিমা হাসাও রাইজে দিব। এতিয়া প্রশ্ন হয়েছে রাজ্যত ব্যয়বহুল নির্বাচনী প্রচার চলাবলৈ কংগ্রেসে আরম্ভ করেছে নাকি চান্দা সংগ্রহ? জনতাৰ পৰা সংগৃহীত টকাৰে এতিয়া মাথোন বিলাসী প্ৰচাৰ কামিছে নেকি? সেয়া এক প্ৰশ্ন। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।